হেল্ল' এভৰিওৱান, গুড ইভিনিং। আৰু কি খবৰ আপোনালোকৰ? নিশ্চয়সকলে ভালে কুশলে আছে নহয়নে? আমিও আছোঁ। আৰু এতিয়া হৈছে আবেলি, আবেলি 4:30 বাজি গ'ল। আচলতে ননদজনী ঘৰলৈ গৈছিলোঁ, তাইৰ ননদৰ আজি 1 বছৰীয়া হ'ল, গতিকে তাতে গৈছিলোঁ, আহিলোঁ। আৰু আপোনালোকক মই যোৱাকালি বা তাৰ আগৰ বিয়াৰ ভিডিঅ' কিছু দিম, আপোনালোকে চাব শেষলৈ আৰু শেষত কমেণ্ট এটা আগবঢ়াব। আৰু নতুন ফ্ৰেণ্ডসকলক মই অনুৰোধ কৰিছোঁ, আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেলটো অল কৰি ৰাখিব। গতিকে বোলক বিয়াৰ ভিডিঅ' আপোনালোকে উপভোগ কৰক আৰু মোৰ ভিডিঅ'লৈ বহুত বহুত স্বাগতম জনাইছোঁ। Oh,
Thank you.